বিনামূলীয়া কই কিনিবৰ বাবে একাউণ্ট 40 দিন লেখা দা কল দোকান কৰিম মই এটা দিন সামনে আর হাই দিও স্যার ইটস নট আ গেম ইটস আ রিচ টিম। আজি কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন আঁচনি আমি আৰম্ভ কৰিলোঁ। 60 বছৰৰ ওপৰত প্ৰত্যেকজন ব্যক্তি আজি বৃদ্ধ পেঞ্চন পাইছে। আজি আমি ইন্দিৰা গান্ধীৰ বিধৱা পেঞ্চন আনিলোঁ। প্ৰত্যেকজন ব্যক্তিয়ে আজি বিধৱা পেঞ্চন পাইছে। কনকলতা মহিলা সবলীকৰণ আঁচনিৰ অধীনত 1.5 লাখ মহিলা আত্মসহায়ক গোটে 25-50 হাজাৰ টকা সাহায্য পাইছে। অটল অমৃত অভিযান আয়ুষ্মান ভাৰতৰ জৰিয়তে আজি কেন্সাৰ কিডনি এই গোটেই চিকিৎসা পদ্ধতি আজি বিনামূলীয়া কৰা হৈছে। 2 লাখ টকালৈকে ৰাইজে আজি কোনো ধৰণৰ টকা পইচা দিব নালাগে। আমি অৰুণোদয় আঁচনি আনিলো। এতিয়া যদি ছোৱালীৰ বিয়া হয় আৰু বিয়াখন যদি মাত্ৰ ৰেজিষ্টাৰ কৰে 1 তোলা সোণ চৰকাৰে বিনামূলীয়াকৈ কিনিবৰ বাবে একাউণ্টত 40,000 টকা দিয়া আৰম্ভ কৰিছে। আজি আমি অৰুণোদয় আঁচনিৰ জৰিয়তে 20 লাখ পৰিয়ালক মাহত 830 টকাকৈ 400 টকা মেডিকেলৰ খৰচ, খালি আধা দামত কিনিবৰ কাৰণে, চেনি আধা দামত কিনিবৰ কাৰণে 830 টকাকৈ মাহত দিয়াৰ আমি সিদ্ধান্ত লৈছো। আজি আমাৰ চৰকাৰৰ দিনত চাহ বাগিচাৰ লাইনত আমি পকী ৰাস্তা বনালো। আজি চাহ বাগিচাৰ শ্ৰমিকৰ 7 লাখ বেংক একাউণ্টত 5,000 টকাকৈ আমি জমা দিলো। ডিচেম্বৰ মাহত আৰু 30,000 টকা জমা দিবৰ বাবে আমি সিদ্ধান্ত লৈছো। আজি বিনামূলীয়া ইলেক্ট্ৰিচিটি হল। আৰু আপোনালোকে নিজে জানে যে আজি ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰখনৰ নেতৃত্বত ঘৰত আজি আমি বিনামূলীয়াকৈ চাউল পোৱাৰ আমি আজি সম্পূৰ্ণ অধিকাৰ আমি লাভ কৰিছো। আজি মোক ৰাইজে কৈছে যে বিটিএডি অঞ্চলত আমি পুৰা চাউল নাপাওঁ, চাউল কাটি ৰাখে, হয় নহয়? হয়নে? চৰকাৰে দিছে বিনামূলীয়া 35 কেজি চাউল, কিন্তু দিওঁতে চাউলটো কাটি কাটি ৰাখে। বিজেপিৰ চৰকাৰ আহক, 35ৰ 35ে দিব লাগিব, 34 কেজি দিলে নহব। আজি এই ধৰণৰ বিজেপিৰ মোদী ডাঙৰীয়া আৰু দিছপুৰৰ পৰা আমি দিয়া আঁচনিও ইয়াতে অলপ অলপ কাটিং চলে। টেইলৰ হয়, চাৰ্ট হলে কাটিং কৰি চিলাই লয়, আমি যি দিওঁ তাৰ কাটিং কৰি লয়। এইবাৰ আৰু কাটিং ফাটিং নহব, পুৰা দিব লাগিব। আজি আমাৰ চৰকাৰৰ নেতৃত্ব তেখেতৰ উপস্থিতিত সন্মানীয় ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াৰ উপস্থিতিত তেখেতসকলক যোগদান কৰিব। মই এটা দিন সামনে এইসকল আমাৰ যোগদান কৰিবলগীয়া ব্যক্তিসকলক আমি ভাৰতীয় জনতা পাৰ্টিলৈ পুষ্প আদৰণি জনাই আমি তেখেতসকলৰ নামবিলাক ঘোষণা ha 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 ha